নমস্কাৰ দৰ্শক অষ্টলক্ষ্মী এষ্ট্ৰলজিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি আমি কালপুৰুষৰ অংগ বিচাৰৰ কথা ক'বলৈ ওলাইছো। বহুতে অস্থিৰ কথাটো জানে কিন্তু কালপুৰুষৰ অংগ বিচাৰৰ কথা বেছিভাগ মানুহে গম নাপায়। কাৰণ অস্থিৰ বিষয়ে মোক বহুতে প্ৰশ্ন কৰি থাকে কিন্তু আজিলৈকে কালপুৰুষৰ অংগ বিচাৰৰ কথা মোক প্ৰশ্ন নাই কৰা। সেইকাৰণে ভাবিছো যে কালপুৰুষৰ অংগ বিচাৰটো মই মানুহক কোৱাটো বা জনোৱাটো দৰকাৰ হ'ব। কাৰণ অস্থি যিমানটো জনাটো দৰকাৰী সিমানে কালপুৰুষৰ অংগটো জনাটো দৰকাৰী। এতিয়া বহুতে যেতিয়া মই কালপুৰুষৰ অংগ বিচাৰ বুলি ক'ম তেতিয়া বহুতে সুধিব যে কালপুৰুষৰ অংগ আৰু অস্থি একেটাই নেকি? নহয়, কালপুৰুষৰ অংগ বিচাৰ আৰু অস্থি একেটাই নহয়। অস্থি নিৰূপণ কৰা হয় নক্ষত্ৰৰ ফালৰ পৰা। যিটো নক্ষত্ৰত যিজন জাতক জন্ম হয় সেই নক্ষত্ৰ অনুসৰি সেই জাতকজনে কোনটো অস্থিত জন্ম লৈছে সেইটো নিৰ্ধাৰণ কৰা হয়। কিন্তু জুনি, অস্থি আৰু কালপুৰুষৰ অংগ তিনিওটা একদম বেলেগ বেলেগ সুকীয়া বস্তু। আজি আমি যিটো কালপুৰুষৰ অংগ বিচাৰৰ কথা কৈছো সেইটো লগ্নৰ ওপৰত ভিত্তি কৰি পেলাই নিৰূপণ কৰা হয় আৰু অস্থিটো নক্ষত্ৰৰ ওপৰত ভিত্তি কৰি পেলাই নিৰূপণ কৰা হয়। গতিকে আমি যিটো লগ্নত জন্ম লওঁ প্ৰত্যেকজন জাতকে যিটো লগ্নত জন্ম লয় সেই অনুসৰি কালপুৰুষৰ অংগ বিচাৰ কৰা হয়। যেনেকৈ সকলোৱে জানে যে 12টা ৰাশি আছে, 12টা ৰাশিত আমাৰ কালপুৰুষৰ 12টা অংগ বুলি মানি লোৱা হৈছে। গতিকে যিজন জাতকে যিটো লগ্নত জন্ম লয় সেই লগ্ন হিচাপত আমি কালপুৰুষৰ সেই অংগত সেই জাতকজন জন্ম বুলি আমি ধৰি ল'ব লাগিব। গতিকে এতিয়া মই চিৰিয়েলিকৈ আপোনালোকক কৈ যাম যে কালপুৰুষৰ কোনটো ৰাশিত কালপুৰুষৰ কোনটো অংগ বুলি আমি জানিব পাৰোঁ। গতিকে মেঘ ধৰি লওক কোনোবা এজন জাতক মেঘ লগ্নত জন্ম হ'ল, তেতিয়াহ'লে মেঘ লগ্নত জন্ম হ'লে তাৰ যিটো কালপুৰুষৰ অংগ হ'ব। মিথুন লগ্নত কিন্তু জন্ম ল'লে বেলেগ হ'ব। মানে ৰাশি যেতিয়া চেঞ্জ হৈ যাব মানে লগ্নৰ যিটো ৰাশি সেইটো চেঞ্জ হৈ থাকিব আৰু কালপুৰুষৰ অংগও চেঞ্জ হৈ থাকিব। 12টা আমাৰ ৰাশি আছে সকলোৱে জানে মেষৰ পৰা মীনলৈকে। মই গোটেইকেইটা লগ্নৰ কি কালপুৰুষৰ অংগ পৰে মই আপোনালোকক কৈ যাম। গতিকে আপোনালোকে নিজৰ যিটো লগ্ন সেই হিচাপত আপোনালোকে নিজৰ কালপুৰুষৰ অংগ বিচাৰটো কৰি ল'ব পাৰিব। যদি কোনোবা এজন জাতক মেষ লগ্নত জন্ম তেতিয়াহ'লে সেই জাতকজনৰ কালপুৰুষৰ অংগ বিচাৰ যদি আমি কৰিবলৈ যাওঁ তেতিয়া আমি জানিব লাগিব যে মেষ লগ্নত জন্ম জাতকজন কালপুৰুষৰ শিৰত জন্ম। শিৰত মানে গম পাইছে মাথাৰ ওপৰত জন্ম। আৰু যদি জাতকজনৰ যদি বৃষ লগ্ন হয়, বৃষ লগ্ন হ'লে কালপুৰুষৰ মুখত জন্ম বুলি আমি জানিব লাগিব। আৰু যদি মিথুন লগ্ন হয় তেতিয়াহ'লে কালপুৰুষৰ বাহুত জন্ম বুলি আমি জানিব লাগিব। আৰু যদি কৰ্কট লগ্ন হয়, কৰ্কট লগ্ন হ'লে আমি জানিব লাগিব যে সেই জাতকজন কালপুৰুষৰ হৃদয়ত জন্ম। আৰু যদি জাতকজনৰ লগ্ন যদি সিংহ লগ্ন হয়, সিংহ লগ্ন যদি হয় তেতিয়াহ'লে আমি জানিব লাগিব যে জাতকজন কালপুৰুষৰ উদৰত জন্ম। উদৰত মানে পেটত, গৰ্ভত। আৰু কন্যা লগ্নত যদি কোনোবা জন্ম লয় তেতিয়াহ'লে আমি জানিব লাগিব যে সেই জাতকজন কালপুৰুষৰ কমৰত জন্ম। আৰু তুলা লগ্নৰ যদি কোনোবা জাতক হয় তেতিয়াহ'লে আমি জানিব লাগিব যে কালপুৰুষৰ নাভিৰ তলত জন্ম হৈছে সেই জাতকজন। বৃশ্চিকত যদি কাৰোবাৰ লগ্ন হয় তেতিয়াহ'লে আমি জানিব লাগিব যে সেই জাতকজনৰ কালপুৰুষৰ যদি অংগ বিচাৰ কৰোঁ তেতিয়াহ'লে অংগ হ'ব গুহ্য দেহ। আৰু ধনু লগ্নত যদি কাৰোবাৰ জন্ম হয় তেতিয়াহ'লে আমি জানিব লাগিব যে কালপুৰুষৰ উৰুদ্বয়ত সেই জাতকজনৰ জন্ম। মকৰ লগ্নত যদি জন্ম হয় তেতিয়াহ'লে জানুদ্বয়ত জন্ম বুলি আমি জানিব লাগিব। আৰু তাৰ পিছত কুম্ভ লগ্নত যদি জন্ম হয় তেতিয়াহ'লে আমি জানিব লাগিব যে জংঘাদ্বয়ত সেই জাতকজনৰ জন্ম হৈছে। আৰু যদি মীন লগ্ন হয় তেতিয়াহ'লে আমি জানিব লাগিব যে পদোদ্বয়ত জন্ম মানে ভৰিত জন্ম, পাদত জন্ম বুলি জাতকজন আমি জানিব লাগিব। গতিকে 12টা ৰাশিৰ বা 12টা লগ্নৰ ৰাশি লগ্ন একেটাই হয়। যেতিয়া মাথাৰ ফালে থাকে সেইটোক আমি লগ্ন বুলি কওঁ, যেতিয়া চন্দ্ৰ বহি থাকে সেইটোক আমি ৰাশি বুলি কওঁ। বস্তু একেটাই হয়, 12টাই থাকে। গতিকে সেই 12টাৰে কোনটো লগ্ন হ'লে আপুনি কি অংগত কালপুৰুষৰ জন্ম লৈছে সেইটো আজি এই ভিডিঅ'টোত ক'লোঁ। ভিডিঅ'টো যদি ভাল লাগে, আপোনালোকে যদি ভাবে যে এই চেনেলটো সমাজৰ কাৰণে ভৱিষ্যতে কল্যাণকাৰী হ'ব বুলি তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰক, আগুৱাই নিয়ক।